চলিত বর্ষ যে ছাত্র ছাত্রী মানে দশম শ্রেণী রসএ টু একজাম দিয়েছেন সে বর্তমানে এবার রেজল্টু নেই অপেক্ষার অনেক সমস্ত ছাত্র ছাত্রী অভিভাবক মানে অপেক্ষার অজল্টু নেই এ নিয়ে বর্তমান বোর্ড তরফ গোটি ফাইনালি অপডেট আসি সারিছে তো চালু আপ ডে নটটি জাঁবা কেউ তারিখে প্রকাশ পাইব দশম শ্রেণী রেজল্ট তো মাধ্যমিক শিক্ষা পরিষদ ওড়শা তরফর যে অপডেট আসছে সমস্ত জাঁয়া দরকার তো চালু মু আপনার অপডেটটি জনাই দে ডাউট আজিৰ ভিডিঅ' ৰে ক্লিয়াৰ হৈ যাব যেতিয়া জাত্ৰ ছাত্ৰী মানে গোটেই প্ৰশ্ন ৰোলা এছ এ ৱান ৰজল ভৰি এছ এ টু ৰজল্ট কোনো চেপাৰেট বাহিব ন ফাইনা ৰেজল্ট আমাক মিলিব যদি প্ৰকৃতৰে সত কথা কয় গ'লে এছ এ টু ৰপাৰেট ৰেজল্ট বাহাৰিব মানে এছ এ টু অলগা ৰেজল্ট বাহাৰ কৰা বোৰ্ড তৰফৰ এছ এ ৱান এছ এ টু আকৌ আমাৰ ফৰ্মেট আছে প্ৰাৰ্কিং মানে প্ৰচেছা মাৰ্ক কালকুলেচন প্ৰি যি প্ৰকাৰে কাউণ্টিং কৰাহিছে সেই প্ৰকাৰে হি আপোনাৰ ৰেজল্ট প্ৰকাশ পাৰিব মানে এইঠাৰ আপোনাৰ ক্লিয়াৰ হৈ যাওঁ যেমি আমাৰ এছ এ ৱানৰ ৰেজল্ট প্ৰকাশ পাৰ মানে প্ৰকাশ হৈছিলে এছ এ টু ৰমি হ'ব নেকি ফাইনা ৰেজল্ট আপোনাক মিলিব যেমিতি আমাৰ ৱেটেজ ছিল মানে ফৰ্মেটিভ ৰু টুৱেণ্টি পৰচেণ্ট চেট আছে ৱান ৰু ফৰ্টি পাৰচেণ্ট চমেট আছেমেণ্ট টুৰু ফৰ্টি পৰচেণ্ট চেম টু চেম সেই ৱেটেজৰ প্ৰচেছ কুকিহি আমাৰ মাৰ্কিং কালকুলেচন কৰাহে চিৰি তাক নেকি আমাৰ গোটেই ফাইনা ৰেজল্ট প্ৰকাশ কৰা বোৰ্ড তৰফৰ পূৰ্ব দিয়া যায় বৰ্তমান সূচনা কণ আছি চলন্ত আকি জানিবা বৰ্তমানৰ নূ সূচনা দেখোন মে মাছ তৃতীয় সপ্তাহ অৰ্থাৎ মে পোন্ধৰ ৰ একৈশ তাৰিখ মধ্য পৰীক্ষা ফল প্ৰকাশ কৰা যাব এনে বোৰ্ড পক্ষিখ নিৰ্ধাৰণ কৰা কিন্তু এতিয়া কোৱা যায় যে পোন্ধৰ ৰ একৈশ হ'ল তো একজাট তিখ এমি কিছু কুহি মানে এই তারিখরে কিন্তু সেটা খুব শীঘ্র নিষ্পত্তি আসব যদি আপনার রেজল্ট চেক করা চাহিতি চেক করিবে বোর্ডর যে অফিশিয়ালি ওয়েবসাইট রইছে সাধারণত এটা তো আপনার চেক করে পেবেন বিএস ওড়াশা ডট এস সি ডট ইন এই ওয়েবসাইটুক আসিক আপনার ল্যাটেস্ট অপডেটকে যাই রিড মর্দে যা এটি ল্যাটেস্ট অপডেট থাকি এটি সহ হয়ে যাব যেত রেজল্ট আসবো লিঙ্ক আসি এটি লিংক ক্লিক করি আপনার রোল নাম্বার কিবা নেম কো এন্টার করি গোরে ক্লিক করি

মানে মোৰ তোবচাইট ৰচি কেও কেও প্ৰক্ৰিয়া আপোনাৰ চেক কৰিব মই জণেইদী আৰ্থাৎ ৰেজল্ট বাৰিব সময় পূৰ্বৰ আমাক জনাই দিয়া যাব কিছু দুইদিন আগুৱা আমাক জনাই দিয়া যাব এই তাৰিখে এই সময়ৰ ৰেজল্ট প্ৰকাশ পাইব তাতে যদি আপোনালোকৰ ইণ্টৰনেট সুবিধা নাই এছ এম এছ জৰিয়ে আপোনালোকৰ ৰেজল্ট জাতিপাৰিবমি ক'ম কৰিবি মই আগুক আজি ভিডিঅ'ৰে জনাও নে আগামী ভিডিঅ' মই আপোনাক ডিটেইলছ জনাই দিবি আও ৰেজল্ট বাৰি মই আপোনাক সৰ্বপথমে ৰেজল্ট চেক কৰি জনাইজল্ট বাহিৰ পূৰ্বে আপোনালোকৰ ৰেজল্টৰ টাইমিং